অন্ধ চলিয়ে যতে ততে খুনা খাই কামবোৰ কৰি আছে আৰু তুমি এইবোৰ চিন্তা এতিয়া বাদ দে আচলতে এইবোৰটো অস্থি মনৰহে ধাৰ ৰামেশ্বৰ ও দামোদৰ বহিছো দে ঘৰখনত ইনৰ কিমান সোমাই থাকিবি দুই এটা খুব দুখৰ কথা পাতিম বুলিয়ে এইখিনি পাবহি ভালেই কৰিলি বুজিছ মনৰ দুখ আনৰ আগত প্ৰকাশ কৰিলে মনটো লাহে লাহে পাতল হৈ যায় প্লিজ মাধুৰী তুমি অলপ মনে মনে থাকা এইবোৰ কথা তুমি সহিব পাৰা কিন্তু মই নোৱাৰো সেইকাৰণে কৈছো সোনকালে ভাড়া ঘৰ এটাৰ ব্যৱস্থা কৰা কিন্তু চোৱা মিনাল প্ৰিয়া ডাঙৰ হৈ আহিছে তাৰ ভৱিষ্যতৰ কথা চিন্তা কৰাটো আমাৰ জানো দায়িত্ব নহয় মোক কথাবোৰ অলপ ভাবিবলৈ দিয়া মাধুৰী মই বৰ্তমান ঘৰখনৰ পৰা আঁতৰি গ'লে চিন্তা কৰি আছ ঐ তই কথা এটা মন কৰিছনে নাই কি কথা বা আজি দুদিন হ'ল মধু দেখোন দেখা দেখিয়ে নাই ফাৰ্মলৈকো অহা নাই ময়ো কথাটো ভাবিছো কিয় বা অহা নাই তাৰ কিবা অসুখ বিসুখ হোৱা নাইতো নহ'লেনো আজি দুদিন ধৰি সি ফাৰ্মলৈকে নহাকৈ থাকেনে এটা কাম কৰো দে নহ'লে কি কাম তাৰ এটা খবৰকে লৈ আহোগৈ বল তই ঠিকেই কৈছ বল ইমান খৰখেদা কলৈ যাৱ আমি মধুহঁতৰ ঘৰৰ পৰা আহোঁ কিবা কথা আছিল নেকি হে ৰ বোপাইহঁত কথাটো আছিলেই পিছে তহঁতৰ যদি কিবা জৰুৰী কাম আছে তহঁতে যা মই তহঁতক পিছতেই লগ ধৰিম বাৰু আমাৰ ইমান জৰুৰী কাম নহয় কি কথা আছিল কওঁ হে ৰ তহঁতে বোলে এটা আত্মসহায়ক গোট খুলিছ কথাটো হয়নে বাৰু আপুনি হ'বলা এতিয়াহে গম পাইছে বৰ ভাল কাম কৰিছ পিছে মই তহঁতক আজি এটা অনুৰোধ কৰিব বিচাৰোঁ অনুৰোধ এই পাৰ যদি আমাৰ বিমলকো তহঁতৰ লগতে ল'ব নোৱাৰনে এইটো বৰ ভাল কথা হ'ব অনুপম কিন্তু বিমলে জানো আমাৰ লগত এইবোৰ কাম কৰিব কিয় নকৰিব নকৰিলে হ'বনে এই দিনৰ দিনটো সি তলৱ তলৱ কৰি ঘূৰি ফুৰিব এই এনেকৈ আৰু কিমান দিন থাকিব হে আমি বুজি পাইছোঁ খুৰাদেউ কিন্তু বিমলেতো আগবাঢ়ি আহিব লাগিব তো মই তাক ক'ম সি নিশ্চয় মোৰ কথা শুনিব লাগিব খুৰাদেউ সি যদি আমাৰ ওচৰলৈ আহে তেনেহ'লে আমাৰ আত্মসহায়ক গোটটোৰ সিও এজন সদস্য হৈ থাকিব পাৰিব মই আজিয়েই বিমলক তহঁতক এবাৰ লগ ধৰাৰ কথা কওঁ তাক আবেলি লৈ ফাৰ্মলৈ আহিব দিব হয়নে হ'ব উপায় হ'ব তহঁতে এইটো বৰ ডাঙৰ উপকাৰ কৰিলি তহঁতে বৰ
মই আহো দেই। কি ভাবি আছ বিমল, আহিবনে? আবেলিলৈ বাট চাব লাগিব, এতিয়া বল বল বল। গদতি শুনা কুরুপতি কৃষ্ণৰ মনুষ্য লীলা, গোপিকাক শান্ত কৰি মথুৰাক উদ্ধৱে যে এতিয়া এইদৰে পুথি পঢ়ি থাকিব নেকি? তাৰ মানে বজাৰলৈ যাব নালাগে জানো? হেৰা, তুমি এইবোৰ কি কৈছা হে? মধু থাকোঁতে মই বজাৰলৈ যাব লগা হ'ল কিয়? তালৈ বাচ্চাই থাকিলে আজি ঘৰলৈ বজাৰেই নাহিব। কিয়, সি কৰাবলৈ গ'ল নেকি? কলৈকো যোৱা নাই, অথনিৰে পৰা বিচনাখনতেই পৰি আছে। বিচনাত পৰি আছে? হেৰা, তাৰ কিবা অসুখ হোৱা নাইতো? মই সুধিছিলো, সি একোৱেই নকলে। হয় নেকি? এতিয়া যাওক, সোনকালে আহকগৈ, ঘৰৰ সকলো কামেই পৰি আছে। বোৱাৰীয়ে কি কৰি আছে? কেনেকৈনো কম, ৰাতিপুৱাৰে পৰা দেখোন মুখখনেই দেখা পোৱা নাই। বৰ বেয়া আছে বুইছা, এনেকৈ জানো এখন ঘৰ চলে? ঘৰখনত কিবা অশুভ শক্তিৰহে যেন ৰাজত্ব চলিছে। সেইকাৰণে মই এই পুথিখন মেলি লৈছো, ভগৱানৰ নাম শুনি এই অসূয়া শক্তিবোৰ আঁতৰি যায় যদিও যাওঁ। এইকেইদিন মোৰ মনটো স্থিৰে থকা নাই, ক'ৰবাত যেন আমাৰ বাবে বিপদে খাপ পিটি ৰৈ আছে। এইবোৰ কথা বেছিকৈ চিন্তা কৰি মনটোক বেছি কষ্ট দিব নালাগে, যোৱা বজাৰ কৰা মোনাখন আনাগৈ। ৰ'ব, আনি দিছো। অঁ, তই যে অফিচৰ পৰা সোনকালে আহিলি? অঁ, মই অফিচৰ কাম এটাত দেলহিলৈ যাব লাগিব। দেলহিলৈ কেতিয়া যাবি? আজিয়ে। কিবা জৰুৰী কাম হ'ব চাগে? হয় দেউতা। যা তেন্তে। এয়া লওঁ। অঁ, ইমানকৈনো কি চিন্তা কৰি আছে? হেৰা, মিনাল দেলহিলৈ যাব। দেলহিলৈ? অফিচৰ হেনো কিছুমান দৰকাৰী কাম আছে, আজিয়ে যাব। আজিয়ে যাব? কিন্তু ইমান খৰখেদাকৈ? অফিচৰ কাম যেতিয়া ভালনে? অঁ, মোৰ ভালেই। পিঠুৰ ভালনে? অঁ, মা, মোৰ যে ইয়াত থাকিবলৈ একেবাৰে মন নাই, মই যে এক মিনিটো থাকিব নিবিচাৰোঁ। অঁ, এই অফিচলৈ গৈছে, আছে অন্ধজনী। তোমালোকে দেখোন জানাই, বুঢ়া বুঢ়ী হ'লে চাকৰটো একেবাৰে মূৰত ওপৰত উঠাই লৈছে। মোৰ যে মূৰৰ বিষ উঠা হৈছে সিহঁতক দেখি দেখি। ও মা, ভাড়াঘৰ এটা চাবা না, মই তেওঁ কৈছোৱেই। হ'ব দিয়া, মই যাম দিয়া। অঁ, ৰাখো। মাধুৰী, কাৰ ফোন আহিছিল? মায়ে কৰিছিলে, আজি সোনকালে আহিলা যে। অঁ, মই এতিয়া দেলহিলৈ যাব লাগিব। দেলহিলৈ? কিন্তু হঠাৎ? এৰা, অফিচৰ কাম, উপায় নাই, হঠাতে যাব লগা হ'লো। তুমিয়ে যে যাবলগীয়া হ'ল, অফিচত আৰু বেলেগ মানুহ নাছিল নে? আছে। তেনেহ'লে কামটো বৰ জৰুৰী আৰু গুৰুত্বপূৰ্ণ, গতিকে অভিজ্ঞতাৰ ফালৰ পৰা অফিচাৰে মোকে নিৰ্বাচন কৰিছে। যাবই লাগিব, নহয় জানো? যোৱা। তোমাৰ বেয়া লাগিছে নেকি? মোৰ আকৌ কিয় বেয়া লাগিব? তুমিতো সদায় অফিচৰ দায়িত্ব আৰু কৰ্তব্যবোৰ লৈয়ে ব্যস্ত। হ'ব দিয়া, মাত্ৰ এমাহৰ বাবেহে যাম। কি, এমাহৰ কাৰণে যাবা? তুমি মোক কেইযোৰমান কাপোৰ সোনকালে সামৰি দিয়া। অঁ, আৰু এটা কথা। কি কথা? মোৰ এই এমাহৰ অনুপস্থিতিত ঘৰখনৰ দায়িত্ব সকলোবোৰ তোমাৰ। হ'ব দিয়া। মই জানো তুমি মোৰ সমস্যাৰ কথাটো ভালকৈ বুজিব পাৰিছা। তুমি চিন্তাই নকৰিবা মিনাল, তোমাৰ অনুপস্থিতি এই ঘৰখনৰ দায়িত্ব ভালকৈ কিয়, বহুত ভালকৈ ল'ম।
আপোনালোকে অপৰূপৰ ৰিজাল্ট চাই কেনেকুৱা পালে যদি ভাল লাগিছে লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰক আৰু লগতে ঘণ্টি বটনটো দাবি দিব তই ঠিক কথা কৈছ পদ্ম ভাওনাখন ভালে কুশলে পাৰ হৈ গ'ল এৰা বুঢ়াসকলৰ প্ৰচেষ্টাত ডেকাসকলৰ যোগদানো কম নাছিল সেয়াতো ভাওনাখনেই প্ৰমাণ কৰে ডেকাহঁতৰ ভাওনাৰ প্ৰতি আগ্ৰহ দেখি মই বৰ গৌৰৱ অনুভৱ কৰিছো তোৰ কথাটো মই ধৰিব পাৰিছো গাঁৱৰ আটাইবোৰ ডেকা ল'ৰা যে এনেদৰে ভাওনাখনৰ প্ৰতি আগবাঢ়ি আহিব এইটোতো মই ভাবিবই পৰা নাছিল আচলতে এয়াই আমাৰ সংস্কৃতি খন্তেকীয়া পশ্চিমীয়া সংস্কৃতিয়ে আমাৰ এই সংস্কৃতিৰ লগত ফেৰ মাৰিব নোৱাৰে পশ্চিমীয়া সংস্কৃতিয়ে গোটেই অসমখনকে আগুৰি ধৰাৰ সময়তো আমাৰ গাঁৱৰ ডেকা ল'ৰাকেইটাই যে ভাওনাৰ প্ৰতি আকৃষ্ট হ'ব এইটো সঁচাই প্ৰশংসনীয় কিন্তু দেই এয়া সকলো গুৰুজনাৰে মহিমা হ'ব পাৰে হ'ব পাৰে নহয় হয়ে গুৰুজনাৰ সৃষ্টি নাম ভাওনাক আমি অসমীয়া সমাজে পাহৰিব পাৰোঁ জানো এটা কথা কিন্তু ঠিক পঢ়ো কি কথা কেতিয়াবা যদি গুৰুজনাৰ সৃষ্টি এই নাম ভাওনাৰ অস্তিত্ব ৰক্ষাৰ যুঁজত অৱতীৰ্ণ হ'ব লগা হয় তেতিয়া আমাৰ গাঁৱৰ ডেকাবোৰ কিন্তু কেতিয়া পিছ হুকি নাহে এইটো কিন্তু ধৰো তই ঠিকেই কৈছ এটা কথাত আমি গৌৰৱ কৰিব পাৰোঁ তাৰমানে বুজা নাই নহয় গুৰুজনাৰ যি নাম ভাওনাক আমাৰ ডেকাহঁতে জীয়াই ৰাখিব সেইটো মই নিশ্চিত কৈ জানো তই ঠিক কথাই কৈছ পদ্ম তাৰ প্ৰমাণ ইতিমধ্যে আমি পাইছো ৰমেশ্বৰ পদ্ম তই ইয়াতে আছ এ ঘৰতনো কিমান সোমাই থাকিবি সেয়েহে ইয়াৰ ওচৰ পালোহি থিয় হৈ থাকিলি যে বচোন কি কথা পাতিছিলি পদূলিমুখৰ পৰা দেখিলো তহঁতে বৰ ব্যস্ততাৰে কথা পাতি থকা কিনো কথা পাতিবি এই ভাওনাখন যে সুকলমে পাৰ হৈ গ'ল তাৰেই কথা পাতি আছিলো আকৌ এৰা আজি দুটা বছৰে বানপানীয়ে খেতিবোৰ মাৰি গোটেই ৰাইজক জুৰুলা কৰি থৈছে তাৰ পিছতে চাচোন এই বছৰেকীয়া নামখনৰ লগতে এই ভাওনাখনো কি ধুনীয়াকৈ পাৰ হৈ গ'ল তাৰোপৰি গাঁওখনৰ গোটেই ৰাইজ নামঘৰত একগোট হোৱাটো কম আনন্দৰ কথা নে বাৰু তই ঠিকেই কৈছ এই এনেকৈ গাঁৱৰ ৰাইজ একগোট হ'লে মনত আনন্দই নধৰা হয় গুৰুজনাই কিন্তু এটা কথা বৰ ভালকৈ জানিছিল কি কথা এইদৰে সময়ে সময়ে একগোট হ'লে যে আমাৰ মাজত মিলা প্ৰীতি থাকিব এই কথাষাৰ কিন্তু গুৰুজনাই বৰ ভালকৈ জানিছিল আৰু সেয়ে তেওঁ প্ৰতিষ্ঠা কৰিছিল এই নামঘৰৰ য'ত মুক্ত মনে শুদ্ধ অন্তৰেৰে সকলোকে একত্ৰিত কৰিব পৰা যায় আৰু এটা কথা কিন্তু ঠিক কি কথা তোৰ মোৰ দৰে বুঢ়া বয়সত এই গোসাঁই ঘৰত গুৰুজনাৰ নাম কীৰ্তন কৰিয়ে জীৱনৰ বাকী চোৱা সময় আমি অতিবাহিত কৰিব পাৰোঁ নে কি ক তই কিন্তু একেবাৰে সঁচা কথা তুমি কৈছ দেউতা অ বৰ দেউতা খুৰাদেউ ভালনে আপোনালোকৰ ভালেই দে পিছে তই আজি ফাৰ্মলৈ যোৱা নাই নাই তাৰে ঘৰৰ কাম চামখিনি কৰি থৈ যাওঁতে অকণমান দেৰি হয়েই দেউতা মই এতিয়া যাওঁ আপোনালোক বহক দে তই কিন্তু বৰ ভাগ্যৱান ৰামেশ্বৰ অনুপমৰ দৰে ল'ৰা এটা তই পুত্ৰ হিচাপে পাইছ মই এতিয়া উঠো দে ৰামেশ্বৰ ময়ো উঠোহে ভাল বাৰু সময় সুবিধা পালে পাক মাৰিবা হ'ব হ'ব এইবোৰ আৰু ভেকু ভাওনা কৰি দেখুৱাব নালাগে এতিয়া বল কলৈ নবৌ কলৈ মানে উদৰ পৰা এসোপা খালিয়ে এতিয়া বাচনবোৰ কোনে ধুব কিয় নবৌ তুমি জানো থকা নাই হয় নেকি মই জানো তহঁতৰ চাকৰণি যা যা দেৰি নকৰিবি
হেবালেহি কি থিয় হৈ আছ? যা বুলি কৈছো নহয়। আৰু কোন দমকলৰ কাৰণ অলপ কাপোৰ থৈ আহিছো, বাচনখিনি ধোৱা হলে কাপোৰখিনি ধুই দিবি। বোৱাৰী, মই মোৰ কি শুনিছো মাজুনীক? তুমি পুনৰবাৰ কোৱাৰ মোৰ কোনো অভ্যাস নাই, যি শুনিছে ঠিকেই শুনিছো, কিন্তু মাজুনীক এনেবোৰ কথা কোৱাৰ অধিকাৰ তুমি ক'ত পালা? মা, তুমি অলপ মনে মনে থাকাচোন। কিয় মনে মনে থাকিব লাগে? বোৱাৰীৰ এই কতো কথাবোৰ তই সহিব পাৰ, কিন্তু মইতো সহিব নোৱাৰো। নবৌয়েনো কি বেয়া কথা কৈছে মা? সেইখিনিতেইতো ভুল, ইমানবোৰ হোৱাৰ পিছতো তই কথাবোৰ সহজভাৱে লৈছ। বোৱাৰীয়েতো অন্ততঃ এবাৰ ভাবিব লাগিছিল। মই অন্ধ নহয় জানো মা? মা, নবৌটো ঘৰৰ কাম বনৰ কথা চিন্তা কৰিছে, নহয় জানো নবৌ? মনে মনে থাক, তহঁত মাক জীয়েকৰ মন্তব্য শুনিবলৈ মই ইয়াত ৰৈ থকা নাই। মই যি কৈছো তাকেই কম। বোৱাৰী, মাজুনীয়ে এনেবোৰ কাম কেতিয়াও কৰিব নোৱাৰে। হয় নেকি? জীয়েকৰ প্ৰতি যদি আপোনাৰ ইমানেই দয়া উপজিছে, তেনেহ'লে আপুনিয়ে কামখিনি কৰি নিদিয়েগৈ কিয়? মুঠতে আজিৰ ভিতৰত কাপোৰ আৰু বাচন ধোৱা হ'ব লাগিব। আৰামত বহি খুওৱা যেন পাইছে। হে ভগৱান, এইবোৰ তুমি কি হবলৈ দিছ? মা, এদিন সকলো ঠিক হৈ যাব। মা, কেনেকৈ ঠিক হ'ব মাজুনী? লাহে লাহে দেখোন সকলোবোৰ এফালৰ পৰা শেষ হ'ব ধৰিছে। মা, এতিয়া আৰু সেইবোৰ চিন্তা বাদ দিয়া, তুমি ভিতৰলৈ যোৱা, মই বাচন আৰু কাপোৰখিনি ধুগৈ। নাই নাই, তই বাচন ধুব নোৱাৰ, সেইবোৰ কাম মই কৰিম। মাজুনী, তোৰ মাৰ এতিয়াও জীয়াই আছো, তই অকণমান ইয়াতে বহ, মই হাউতকৈ বাচনখিনি ধুইয়া হ'ব। মা, মুঠু তই? মই সকলো কৰিছো মা, নব ইমান তললৈ নামিব পাৰিলে। দমকলৰ পাৰলৈ বাচন আৰু কাপোৰবোৰ মই ধুমগৈ। মধু, মধু, শুনিছনে মাজুনী? তাৰ কথাবোৰ শুনিছ? মধুকাই আমাক খুবেই ভাল পায় মা। এৰা মাজুনী, ভগৱানে তাৰ মংগল কৰক। বল মাজুনী, আমি ভিতৰলৈ যাওঁ। নমস্কাৰ প্ৰিয় দৰ্শক, জীৱনময়ৰ ঢৌ ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাই আপোনালোকে কেনে পালে? আৰু আজিৰ খণ্ডটিত কোনজন অভিনেতা বা অভিনেত্ৰীৰ অভিনয় আপোনালোকে শ্ৰেষ্ঠ বুলি বিবেচনা কৰে আমালৈ লিখি পঠিয়াওক। আপোনালোকৰ সুদিহা পৰামৰ্শই আমাক যথেষ্ট উৎসাহ উদ্দীপনা জগাব। আমাৰ ঠিকনা মাহিন্দ্ৰী ড্ৰামা স্কুল, ৰঙিয়া, ভূটান ৰোড, ৱাৰ্ড নম্বৰ 5, জিলা কামৰূপ, অসম। মোবাইল নম্বৰ 9864140803। প্ৰিয় দৰ্শক, অহা সপ্তাহত আপোনালোকক একেটা সময়ত একেটা বাৰত একেটা চেনেলতে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে সামৰিলোঁ। ধন্যবাদ। সাক্ষী হৈ ৰয় জীৱন।
আৰু সাবস্ক্রাইব কৰক আৰু লগতে ঘণ্টি বটনটো দাবি দিব।